খবর মাজলৈ আগবাঢ়িম। বিগত বৰ্ষত ৰাজ্যত স্থাপন হোৱা চাৰিখন স্বায়ত্তশাসিত পৰিষদক লৈ নতুন চিন্তা চৰ্চা কৰিছে ৰাজ্য চৰকাৰে। মৰাণ মটক বৰকছাৰী আৰু কমতাপুৰ কাউন্সিলক শীঘ্ৰে চৰকাৰে ধনৰ আবণ্টন দিব আৰু ইফালে ৰাজ্যৰ চাৰিখন নতুন বিশ্ববিদ্যালয়ৰো যাৱতীয় কাম কাজখিনি আৰম্ভ কৰিছে ৰাজ্য চৰকাৰে। এই কথা নিউজ এইটিনক জনালে ভৈয়াম জনজাতি আৰু শিক্ষা বিভাগৰ মন্ত্ৰী ডাক্তৰ ৰণোজ পেগুৱে। ভৈয়াম জনজাতি উন্নয়ন বিভাগ হিমন্ত বিশ্ব শর্মা নেতৃত্বাধীন রাজ্য সরকারের ভৈয়াম জনজাতি উন্নয়ন বিভাগে গুরুত্ব প্রদান করেছে বিগত বর্ষত রাজ্য স্থাপন হওয়া চারিখন স্বায়ত্তশাসিত পরিষদক লৈ। এই কথা নিউজ এইটিনক জনায় ভৈয়াম জনজাতি উন্নয়ন দপ্তরের মন্ত্রী রণোজ পেগুৱে। মন্ত্রী রণোজ পেগুৱৰ মতে মৰাণ মটক বড়োকছাৰী আৰু কমতাপুৰ স্বায়ত্তশাসিত পৰিষদে শীঘ্ৰেই লাভ কৰিব নিৰ্ধাৰিত পুঁজি। চাৰিখন পৰিষদৰ মুখ্য কাৰ্যালয় স্থাপন আৰু সচিব প্ৰধান নিযুক্তি প্ৰক্ৰিয়াও আৰম্ভ কৰিছে চৰকাৰে। যোৱা বছৰটোত চাৰিখন নতুন কাউন্সিল গঠন হ'ল স্বায়ত্তশাসিত পৰিষদ, মৰাণ মটক, তাৰপাছত বড়োকছাৰী অট'নমাছ কাউন্সিল আৰু কমতাপুৰ অট'নমাছ কাউন্সিল। ইয়াৰে তিনিখন কাউন্সিলৰ আমাৰ শপথ গ্ৰহণ হৈ গ'ল। গতিকে সেই কাউন্সিলকেইখনৰ কাৰণে ধনৰ আবণ্টন দিয়া, তেওঁলোকৰ মুখ্য কাৰ্যালয় স্থাপন কৰা, প্ৰিন্সিপাল ছেক্ৰেটাৰী নিয়োগ কৰা, সেই কামখিনি আমি এইকেইদিন কৰি আছোঁ। যিমান পাৰোঁ সোনকালে কাউন্সিলকেইখনক কাৰ্যক্ষম কৰাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিছোঁ। শিক্ষা বিভাগৰ দায়িত্বত থকা মন্ত্ৰী ৰণোজ পেগুৱে নতুন বিশ্ববিদ্যালয়কেইখনকো কাৰ্যক্ষম কৰাৰ কথা উল্লেখ কৰে। সতীহাধনী বিশ্ববিদ্যালয়, মাজুলী সাংস্কৃতিক বিশ্ববিদ্যালয়, মাধৱদেৱ বিশ্ববিদ্যালয় আৰু ভট্টদেৱ বিশ্ববিদ্যালয়ক সম্পূৰ্ণৰূপ দিয়া হ'ব। ইয়াৰ বাবে যাৱতীয় কাম আৰম্ভ হৈছে বুলি মন্তব্য কৰে মন্ত্ৰী ৰণোজ পেগুৱে। আনহাতে অভিযন্তা নিযুক্তিৰ বাবে ৰাজ্য চৰকাৰে আসাম ইঞ্জিনিয়াৰিং ছাৰ্ভিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড গঠন কৰিছে। এই গোটেই বিশ্ববিদ্যালয়খিনিৰ কিছু যাৱতীয় কাম, বিশেষকৈ ইনষ্টিটিউটবিলাক হোৱা নাছিল, নোহোৱাৰ কাৰণে তাৰ যি এক্সিকিউটিভ কাউন্সিল, একাডেমিক কাউন্সিল, ফাইনেন্স কমিটি হ'ব লাগে গঠন, সেইখিনি আমি কৰিব পৰা নাছিলোঁ। এইকেইদিনত সেইখিনিও আমি ত্বৰান্বিত কৰিছোঁ। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণভাৱে আসাম ইঞ্জিনিয়াৰিং ছাৰ্ভিচ ৰিক্ৰুইটমেণ্ট বোৰ্ড এখন গঠন কৰাৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈ উঠিছে। সোনকালে তাত আমি কেবিনেট এপ্ৰুভেল পাম। পোৱাৰ পাছতে এই বোৰ্ডখনৰ দ্বাৰা ইঞ্জিনিয়াৰসকলৰ বা আমাৰ ইঞ্জিনিয়াৰিং কলেজ পলিটেকনিকৰ ফেকাল্টিসকলৰ তেওঁলোকৰ নিযুক্তিৰ প্ৰক্ৰিয়াটো চলিব। মেট্ৰিক পৰীক্ষাৰ বাবে পৰীক্ষাৰ্থীক সাজু থাকিবলৈ কোৱা শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে গৰম বন্ধৰ পিছত ক্লাছ কৰিব নোৱাৰিলে ষ্টুডেণ্টক হোমৱৰ্ক দিব বুলিও মন্তব্য কৰে। 15 তাৰিখৰ পাছত গৰম বন্ধ খুলিব। গৰম বন্ধ খোলাৰ পাছতো যদি স্কুলসমূহ শ্ৰেণীকোঠাত পাঠদানটো আৰম্ভ কৰিব পৰা নাযায়, তেতিয়াহ'লে আমি এটা বিকল্প ব্যৱস্থা প্ৰস্তুত কৰিছোঁ, যাৰ জৰিয়তে আমি ছাত্ৰ ছাত্ৰীসকলক ঘৰতে আমি হোমৱৰ্ক দিয়াৰ ব্যৱস্থা এটা আমি কৰিছোঁ। ইফালে শিক্ষা বিভাগৰ আধুৰা হৈ থকা 2018-19 বৰ্ষৰ স্কুটিসমূহ বিতৰণৰ কামো চৰকাৰে আৰম্ভ কৰা বুলি সদৰি কৰিলে মন্ত্ৰী ৰণোজ পেগুৱে। যিখিনি আধৰুৱা হৈ আছিলে সেই স্কুটিখিনিৰ বিতৰণো এতিয়া আমি ত্বৰান্বিত কৰিছোঁ। এই মাহটোৰ ভিতৰত বিতৰণ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হৈ যাব। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অফ নৰ্থ ইষ্ট। লুডু ভাগ্যৰ খেল নে দক্ষতাৰ খেল? এই প্ৰশ্ন তুলিয়ে লুডু খেলক কাঠগড়া থিয় কৰালে মহাৰাষ্ট্ৰৰ এজন ৰাজনৈতিক নেতাই। বম্বে উচ্চ ন্যায়ালয়ত এতিয়া চলিছে লুডুৰ বিৰুদ্ধে গোচৰৰ বিচাৰ। লুডু খেল পালেগৈ আদালতৰ মজিয়া। লুডু খেলক লৈ চলিল আদালতত বিচাৰ। লুডু ভাগ্যৰ খেল নে দক্ষতাৰ খেল? ভাৰতীয়ৰ মাজত বেছ জনপ্ৰিয় লুডু খেল। কৰোণা, কাৰ্ফিউ, লকডাউনৰ সময়ত এতিয়া এই খেল বহুতৰে সময় কটোৱাৰ কাৰণ হৈ পৰিছে। পিছে লুডু খেল কাহানী বা আদালতৰ বিচাৰৰ বিষয় যে হৈ পৰিব সেয়া কোনেও হয়তো ভাবিবই পৰা নাছিল। লুডু ভাগ্যৰ খেল নে দক্ষতাৰ খেল? এই প্ৰশ্ন লৈ বম্বে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে মুম্বাইৰ এজন ৰাজনৈতিক নেতা। পিছে এই প্ৰশ্নটো অহাৰ আগতে মূল গোচৰৰ সূত্ৰপাত হৈছে লুডু খেলক কেন্দ্ৰ কৰি ধন ঘটাৰ এখন বৃহৎ বজাৰ গঢ়ি উঠাৰ পিছৰ পৰাহে। মানুহৰ বাবে
আর্থিক অনাটনত ভুগিছে বহু দিন হাজিরা করা লোকসকল। দিন হাজিরা করা বর্ষাপাড়া অঞ্চলের লোকসকলক অত্যাবশ্যকীয় সামগ্রীর মাস্ক আর স্যানিটাইজারের যোগান ধরেছে লায়ন্স ক্লাব অফ গুয়াহাটির গোকুল হাউজিং কমপ্লেক্সে। মানুহে মানুহৰ বাবে আৰ্তজনক সহায়ৰ হাত, বৰ্ষাপাৰাত শতাধিক পৰিয়ালৰ মাজত খাদ্য সামগ্ৰী বিতৰণ, দিনৰ 12 বজাৰ পৰাই খাদ্য আই, দিন হাজিৰা কৰি দুবেলা দুমুঠি খোৱা বহু লোকৰ এতিয়া আৰ্থিক অনাটনত ভুগিছে। বৰ্ষাপাৰা অঞ্চলত তেনে শতাধিক পৰিয়ালৰ মাজত অত্যাৱশ্যকীয় খাদ্য সামগ্ৰীৰ লগতে মাস্ক স্যানিটাইজার বিতরণ করে লায়ন্স ক্লাব গুয়াহাটির সাউথ আর গোকুলধাম সোসাইটিয়ে। এই অঞ্চলের যেখানে দুখিয়া পরিয়াল আছে প্রায় 100 মান পরিয়ালের ভিতর আমি অকনমান মানে খোৱাৰ সামগ্রী বিলালো আজি। এই আপনার যোগেদি মই আজি এটা আহ্বান জানাব বিচাৰিছো যে সকলো মানুহে নিজের সামর্থ্য অনুসরি এই অতিমারির সময়ত সকলকে যাতে সহায় করে আর লগতে সকলে সোশ্যাল ডিস্টেন্সিং, মাস্ক পরিধান করা আর স্যানিটাইজার ইউজ করা, এই তিনিটার দ্বারাই আমি এই অতিমারিক জয় করবলে মানে সক্ষম হম। লায়ন্স ক্লাব তথা গোকুলধাম সোসাইটির এই পদক্ষেপে দুর্দিনের সময়ত হাঁহি বিড়িঙাইছে বহু পরিয়ালের মাজত। বর্ষাপাড়ার পর উৎপলহালৈ নিউজ 18 অসম নর্থ ইস্ট। নদীত উলাল কুটিকলিয়া নাও, ধনশিৰি নদীৰ বুকুত উদ্ধাৰ হৈছে পোত খাই থকা নাওৰ টুকুৰা। এতিয়াও পানীৰ তলতে আছে নাওখনৰ কিন্তু বাকী অংশ। গোলাঘাটৰ ৰঙাজান গ্ৰাণ্ডস্থিত শালমৰাটোপ গাঁৱত দেওবাৰে ধনশিৰি নদীৰ বুকুত পোত গৈ থকা নাওখনৰ অস্তিত্ব গম পোৱাৰ পিছতে স্থানীয় ৰাইজে নাওখনৰ বিষয়ে জিলা প্ৰশাসনক অৱগত কৰে। নদীত উলাল কৌটিকলীয়া নাও, ধনশিৰি নদীৰ বুকুত উদ্ধাৰ পোত খাই থকা নাওৰ টুকুৰা। এতিয়াও পানীৰ তলতে আছে নাওখনৰ বাকী অংশ। গোলাঘাটৰ ৰঙাজান গ্ৰাণ্ডস্থিত শালমৰা টোপ গাঁৱত দেওবাৰে ধনশিৰি নদীৰ বুকুত পোত গৈ থকা নাওখনৰ অস্তিত্ব গম পোৱাৰ পিছতে স্থানীয় ৰাইজে নাওখনৰ বিষয়ে জিলা প্ৰশাসনক অৱগত কৰে। ইয়াৰ পিছতে পুৱাৰে পৰা সেই স্থানত গোলাঘাট জিলা প্ৰশাসন, প্ৰত্নতাত্ত্বিক বিভাগৰ লোক, SDRF বাহিনী আৰু বিধায়ক মৃণাল শইকীয়া উপস্থিত হৈ আৰম্ভ কৰে উদ্ধাৰ অভিযান। বহু সময় অভিযান চলোৱাৰ পিছতো নাওখন উদ্ধাৰ নহ'ল যদিও SDRF আৰু প্ৰত্নতাত্ত্বিক বিভাগৰ লোকে অব্যাহত ৰাখে নাও উদ্ধাৰৰ প্ৰচেষ্টা। আনহাতে এই অভিযানত উদ্ধাৰ হয় এই পচা কাঠৰ অংশটো। নাওমৰীয়াবিলাকে তেওঁলোকে উদ্ধাৰ কৰিলে এখন নাও পানীৰ তলত পৰি আছে। মই মোক খবৰ দিলে, মই SDRF আমাৰ আৰ্কিঅলজিকেল ছাৰ্ভে মানুহ লৈ আজি সেই নাওখন উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিলোঁ। কিন্তু সেই এটা ছাইডে মাটিত খান্দি আছিলে, মাটিত পোত খাই আছিলে, সেইটো স্থানীয় ৰাইজে খান্দি পেলাই উলিয়ালে, আৰু এটা ছাইড তলত। আৰু আমি চাই যিটো বুজিলোঁ, যি টুকুৰা কেইটামান আমি উদ্ধাৰ কৰিলোঁ, সেই টুকুৰা কেইটাপা চাই পেলাই বুজিলোঁ যে এই নাওখন অন্ততঃ 300-400 বছৰীয়া পুৰণি হ'ব। অনুমান কৰা হৈছে পোত গৈ থকা নাওখন 3-4 দশক পুৰণি হ'ব। গোলাঘাটৰ পৰা ইউনুছ আলীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সময়খিনিতে আন এটা বাণিজ্যিক বিৰতিৰ। মাইথান ষ্টীল ইমান ষ্ট্ৰং যে 20% কমকৈ লাগে, ষ্ট্ৰং আৰু বুধিয়ক মাইথান নিৰ্মাণৰ মানদণ্ড। Pages, 26 states, 1200 plus reporters, 66.9 crore viewers, India's largest news network, News 18 Network.
16 channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers. India's largest news network, News 18 Network. Channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers. India's largest news network, News 18 Network. Channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers. India's largest news network, News 18 Network. Channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers. India's largest news network, News 18 Network. Channels, 15 languages, 26 states, 1200 plus reporters, 66.9 crore viewers. India's largest news network, News 18 Network. Channels, 15 languages. Narsagaram Janaiso. Sikicha Hewar Uporio, Corona Rogir, Monobal, Britier, Prakoria, Sikicha Cocole. Digbury at a COVID care center rod, Juga Con Rito, Aruhahir, Onu Hilonot, appears to Hoyase, Corona Ruki. চিকিৎসকৰ নৃত্য কোভিড ৰোগীৰ মনোবল বৃদ্ধি কৰিবলৈ নৃত্য কৰিছে চিকিৎসক স্বাস্থ্যকৰ্মী দিগবৰ এটা কোভিড সেৱা কেন্দ্ৰৰ দৃশ্য এয়া কোভিড সংক্ৰমিত লোকসকলক দিনে নিশাই চিকিৎসা সেৱা আগবঢ়াই আহিছে চিকিৎসকসকলে তাৰ মাজতে কোভিড রোগীর মনোবল বৃদ্ধির বাবে এই পদক্ষেপ বলে দিগবর গোল্ডেন জুবলি কমপ্লেক্স আর এওটি স্কুলত থাকা কোভিড কেয়ার সেন্টার কোভিড কেয়ার সেন্টারত রোগীর যোগাসন নৃত্য আর হাঁহির অনুশীলনও করাইছে চিকিৎসক তথা স্বাস্থ্যকর্মী One, two,
ডিগবৰ পৰা ৰিনা কাকতি গগৈ, নিউজ 18 অসম নৰ্থ ইষ্ট। করোনার দ্বিতীয়টো ঢৌয়ে করোনা টিকার গুরুত্বর বিষয়ে সকলকে বুঝাই দিছে ইতিমধ্যে। সেয়ে করোনার বিরুদ্ধে দেশজুড়ি চলা অভিযানত লোকসকলে উৎসাহেরে অংশীদারিত্ব গ্রহণ করে আহিছে। জম্মু কাশ্মীরত 124 বছরীয় এগৰাকী আইতাই টিকা গ্রহণের পিছতে আনকো টিকা লবলৈ অনুপ্রাণিত করেছে। উপভোগ করেছে জীবন, মৃত্যুলৈ এতিয়া নাই ভয়, তথাপিও জীবন উদযাপনৰ পৰা কিয় থাকিব আঁতৰি। 124 বছৰীয়া আইতাৰ বলিষ্ঠ উৎসাহ, কাৰণ কৰোণাক লাগিব হৰুৱাব, টিকা লাগিব লব। এই দৃশ্য ভাইৰেল হৈছে। এই দৃশ্য দেখিবলৈ পোৱা এই বৃদ্ধাগৰাকী ৰেহতি বেগম, জম্মু কাশ্মীরের বারামুলার ক্রাল অঞ্চলত বাস করে এই বৃদ্ধা মহিলাগৰাকী। রেহতি বেগমর বয়স 124 বছর। বয়সের এই বিয়লি বেলাতো জীবনক যথেষ্ট সচেতন মহিলাগৰাকী, যিগৰাকী আইতাই টিকা কেন্দ্রলৈ গৈ করোনার প্রথম পালি টিকা ললে। ওরিসে খুদ কা আপনি জবান সে কা কে পিছলে জমানে মে এসা এলাজ নহীঁ থা কে লোগোঁ কো আগর কোই বেমারি হতি থি ও এলাজ নহীঁ কর সকতে থে, আজ জম্মু কাশ্মীরের জনসম্পর্ক বিভাগে রেহতি বেগমর টিকা লওয়ার এই দৃশ্য টুইটারত শেয়ার করেছে। এই দৃশ্য দেখিলে পোৱা হৈছে রেহতি বেগমে এখন চকীত বহি আছে আর অতি আরামেরে লৈছে করোনার টিকা, আর এই দৃশ্য প্রত্যক্ষ করে সকলেই নিজের প্রতিক্রিয়া ব্যক্ত করে শলাগ লৈছে। দাদি নে ভি লিয়া হ্যা, শি ইজ 124 ইয়ার্স ওল্ড এন্ড শি ইজ ওকে, তো মুঝে নি লাগতা ওয়াহা কোই শক ও শুবা, দেয়ার ইজ নো অ্যাপ্রিহেনশন, কুছ ভি নেই হ্যায় ওয়াহা পে। তো মেরি ইহি মেসেজ হ্যায় কি আপ লোগ জো হ্যায় ইয়ে আপনা ডোজ লে লে। দেশজুড়ি করোনা টিকাকরণের অভিযানের লগত সঙ্গতি রাখি জম্মু কাশ্মীরত ডোর টু ডোর অভিযান চলোৱা হৈছে। রেহতি বেগম নামৰ আইতাগৰাকী প্ৰেৰণাৰ উৎস হিচাপে থিয় দিছে। যিমানেই পাৰি অধিক মানুহে লওক কৰোনাৰ টিকা আৰু সুৰক্ষিত হওক, এয়াই নেটৱৰ্ক 18ৰ সঞ্জীৱনী অভিযানৰ উদ্দেশ্য। টিকাই হ'ল সঞ্জীৱনী। জব উমৰ ৰছিদা লোক কোভিড ভেকচিন লগা সকতে হ্যাঁ তো নৌজৱান কিয় নহি, ইস তৰহ দাদি দূসৰোঁ কে লিয়ে মশালে ৰাহ বনি হ্যায়। মনীৰ হুছেইন, নিউজ 18 উৰ্দু, ক্ৰিৰী।